নমস্কাৰ, ধুনীয়া ৰিলচ আপোনালোকৰ বাবে। এইখন হৈছে পিয়ৰ টছৰ ছিংগল চাদৰ। ইয়াতে পাৰিটো নাথাকিব আৰু গোটেই চাদৰখনৰ ব্ৰকেট ডিজাইন হ'ব। ধুনীয়াকৈ দহি কৰি থোৱাই আছে পকোৱা দহি। এই চাদৰখন ল'ব পাৰিব 3,100 টকা। আৰু এইখনো হ'ব ব্লু কালাৰত কৰা হৈছে ফুলবোৰ, কিন্তু গেৰ কৰা হৈছে চাদৰখনত ধুনীয়াকৈ। এইটো হ'ব গেৰটো। এই চাদৰখন ল'ব পাৰিব 4,300 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইখনো হ'ব খুবেই ধুনীয়া। ইয়াতে পাৰিটো হ'ব ব্লেক পাৰি, টছৰ ছিংগল চাদৰ হ'ব আৰু মাজতেও বকেট ডিজাইন থাকিব। ধুনীয়াকৈ দহি কৰি ৰেডি কৰি থোৱাই আছে। এইখন চাদৰ ল'ব পাৰিব 3,100 টকা। আৰু এইখনো হৈছে খুবেই ধুনীয়া, মেৰুণত চিয়াম চাদৰ বনোৱা হৈছে ধুনীয়াকৈ, মাল্টি কালাৰ বুটা কৰি ইয়াতে মেৰুণত কৰা হৈছে ধুনীয়াকৈ। এই চাদৰখন ল'ব পাৰিব 3,100 টকা। আৰু এইখনো খুবেই ধুনীয়া, মাজে মাজে এনেকৈ বুটা কৰা হৈছে, ইয়াতে গুণা আৰু সূতা ফুলত কৰা হৈছে ধুনীয়াকৈ। গেৰো থাকিব চাদৰখনত, এইটো হ'ব নোলাইছে যে গেৰোটো, এইটো হ'ব গেৰোটো। এই চাদৰখন ল'ব পাৰিব 4,300 টকা। এইখনো হৈছে ৰেডত চিয়াম চাদৰ, ইয়াতে মাল্টি কালাৰ বুটা কৰি ধুনীয়াকৈ কৰা হৈছে। এইখন চাদৰ ল'ব পাৰিব 3,100 টকা। 3,100 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইখনো ছেমেই হ'ব, খালি এখনত আপোনাৰ বুটাটো গোল বুটাত কৰা হৈছে ধুনীয়া।